শীঘ্ৰে কাৰাগাৰৰ পৰা ওলাব বৰ্ষাশ্ৰী বুঢ়া গোহাঁই। বৰ্ষাশ্ৰীৰ মুক্তিৰ বাবে সহায় কৰিব চৰকাৰে। ওদালগুৰিৰ লালপুলত ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। দুষাৰি কবিতা লিখি দুমাহে কাৰাবন্দী হৈ থকা বৰ্ষাশ্ৰী বুঢ়া গোহাঁইৰ মুক্তি আসন্ন। বৰ্ষাশ্ৰীৰ পিতৃ মাতৃৰ পত্ৰত আশ্বস্ত হৈ মুখ্যমন্ত্ৰীয়ে মঙলবাৰে ওদালগুৰিত ঘোষণা কৰে যে বৰ্ষাশ্ৰীক কাৰাগাৰৰ পৰা উলিয়াবলৈ সহায় কৰিব চৰকাৰে। বৰ্ষাশ্ৰী বুঢ়া গোহাঁইয়ে পৰিয়ালে মোলৈকে এখন চিঠি লিখিছে যে ছোৱালীগৰাকী তেওঁ দায়িত্ব ল'ব তেখেতসকলে, আৰু তাৰ কাৰণে তেওঁলোকে আমাক আবেদন কৰিছে, মোকো চিঠি এখন লিখিছে, DGPকো লিখিছে যে ছোৱালীজনী আলফাত নোযোৱাৰ দায়িত্ব তেওঁলোকে ল'ব। যদি দেউতাক মাকে দায়িত্ব লয় তাতকৈতো আৰু ভাল কথা একো হ'ব নোৱাৰে। অৱশ্যে চৰকাৰ আৰু পৰিয়ালৰ আহ্বানত ন্যায়ালয় পতিয়ন গ'লেহে বৰ্ষাশ্ৰীৰ জামিন সম্ভৱ হ'ব। এই মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে আশ্বাস দিয়ে যে উচ্চতম ন্যায়ালয়ত বৰ্ষাশ্ৰীৰ মুক্তিৰ বাবে আহ্বান জনাব চৰকাৰে। মুক্তিটো হাইকোৰ্টে দিব লাগিব। হাইকোৰ্টত আমি কথাখিনি ক'ম যে দেউতাক মাকে দায়িত্ব লৈছে, এতিয়া ন্যায়ালয়ে বিচাৰিলে জামিন দিব, কিন্তু যিটো সময়ত ঘটনাটো হৈছিল সেই সময়ত কোনেও দায়িত্ব লোৱা নাছিল। এতিয়া দেউতাক মাকে দায়িত্ব লৈছে আৰু ছোৱালীজনীয়েও আমাৰ অফিচাৰসকলৰ আগত কৈছে যে মই বহুত ভাবি চিন্তি লিখা নাছিলোঁ বুলি। ইফালে বৰ্ষাশ্ৰীৰ মুক্তিৰ দাবীত চৰকাৰক সমালোচনা কৰা সকলোকো প্ৰত্যুত্তৰ দিলে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীৰ প্ৰশ্ন, জংঘললৈ যোৱাত আপোনালোকে কিয় অনুপ্ৰেৰণা যোগায়? গতিকে যিসকলে তেওঁৰ মুক্তিৰ কথা কৈ আছে তেওঁলোকে এইটো কথাও জানিব লাগে যে জংঘলত যোৱাৰ পিছত মানুহক ওলাই আহিব নিদিয়ে, ফাণ্ডামেণ্টেল ৰাইটছ নোহোৱা হৈ যায়, ওলাই আহিব খুজিলে মৃত্যুদণ্ড হয়। গতিকে মৌলিক অধিকাৰ য'ত নাই তেনেকুৱা জেগাত যাবৰ কাৰণে আপোনালোকে কিয় অনুপ্ৰেৰণা যোগায়? এইবিলাক মানুহৰ কাৰণে আমাৰ এছাম যুৱক যুৱতী নষ্ট হৈ গৈছে। অন্যহাতে বৰ্ষাশ্ৰীৰ প্ৰসংগতে আলফাকো সমালোচনা কৰিলে মুখ্যমন্ত্ৰীয়ে। আলফাই দিয়া মৃত্যুদণ্ড সন্দৰ্ভত পৰেশ বৰুৱা আৰু আত্মসমৰ্পণকাৰীৰ মন্তব্যৰ মাজত পাৰ্থক্য আছে। বহুত ক্ষেত্ৰত যে মৃত্যুদণ্ড হৈছে সেয়া আনকি পৰেশ বৰুৱাই জানে নে নাজানে নাজানে তাতো মোৰ সন্দেহ আছে। কাৰণ তেওঁ কোৱা কথা আৰু ইয়ালৈকে চাৰেণ্ডাৰ কৰি অহা ল'ৰাৰ মাজত অংকটো নিমিলে। বহুত ক্ষেত্ৰত তেখেতে কয় যে নহয় মৃত্যুদণ্ড দিয়া নাই, ইয়ালৈকে অহা ল'ৰা ছোৱালীবিলাকে কৈছে আমি মৃত্যুদণ্ড দিছোঁ। গতিকে যদি মৃত্যুদণ্ড দিয়া নাই দেউতাক মাকৰ লগত এবাৰ টেলিফোনত কথা পতাই দিব লাগে, কাৰণ টেলিফোনতো কথা হৈয়ে থাকে। মৃত্যুদণ্ড আৰু আলফাৰ জিম্মাত থকা অৱস্থাত কোনোবাৰ মৃত্যু হলে পৰিয়ালক খবৰ দিব লাগে বুলি কৈ মুখ্যমন্ত্ৰীৰ লগতে দুহাৰিলে কিয় শান্তি আলোচনাৰ পৰিৱেশ সৃষ্টি কৰিব লাগে? কাৰণ যে হয় ল'ৰাজন কিবা কাৰণত ঢুকালে, পৰিয়ে হওক, এক্সিডেণ্ট হৈয়ে হওক, বেমাৰ হৈয়ে হওক, ঢুকালে অন্ততঃ শ্ৰাদ্ধটো ঘৰত পাতক। বহুত দেউতাক মাক আৰু বিধৱা মহিলা, আমি জানো বিধৱা হৈছে কিন্তু সেন্দুৰ পিন্ধি আছে বিধৱা হোৱা নাই বুলি ভাবি, গতিকে সেই মৰ্মবেদনাবিলাকো আমি জানিব লাগিব, বুজিব লাগিব, আৰু সেইকাৰণে শান্তি আলোচনাৰ কাৰণে আমি সকলোৱে এটা পৰিৱেশ এটা সৃষ্টি কৰিব লাগিব। সেয়া যিয়েই নহওক, বৰ্ষাশ্ৰীক লৈ কৰা মুখ্যমন্ত্ৰীৰ ঘোষণাই এতিয়া নিঃসন্দেহে স্বস্তি আনিব ছাত্ৰীগৰাকীৰ পৰিয়াললৈ। ৰৌতাৰ পৰা আব্দুল আৱালৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ প্লাছ।